আগৰ কংগ্ৰেছ গভৰ্ণমেণ্টে এইটো বৰবাদ কৰিছে আমাক। আমি আছো নহয়, আমি আছো নহয়, যা ইয়াত বহিব বোলে বহি যাওঁ, তাত বহিব বোলে বহি যাওঁ, য'ত যাব বোলে আমি আছো নহয়। এতিয়া সেইসকল ক'ত আছে? ভাৰতবৰ্ষত 10 নম্বৰত আছে, আৰু আমাৰ মানুহবিলাক কষ্ট পাই আছে। সেই টাইমত যদি সেইসকলে মাটিৰ পাট্টা দি দিলে হয়, সেই টাইমত যদি সেইসকলে এই চব সমাধান কৰি দিয়ে হয়, নদী ভাঙে সমস্যাৰ সমাধান কৰি দিলে হয়, আজি এই প্ৰব্লেমবিলাক নাহে। এই চব প্ৰগ্ৰামৰ প্ৰব্লেমৰ আমাৰ ওপৰত যিটো হৈ আছে 100%, 1000% কংগ্ৰেছ পাৰ্টি দায়ী। তাৰমানে এক কথাত ক'ব বিচাৰে যে কংগ্ৰেছ মূল নষ্ট কৰা আগে সেইসকল যাৰ থাকিব। আপুনি যদি আপোনাৰ একো নাই, আমি আপোনাক কি ক'ম? সেইসকলক ৰাজত্ব কৰিছে, আৰু কৰাৰ পিছত আমাৰ মানুহক মিছগাইড কৰিছে, পইচাও লৈছে, চবে লৈছে, মিনিষ্টাৰ কংগ্ৰেছে কেও বাচা নাই, ফৰেষ্ট বিক্ৰী কৰি দিলে, কি বাচিছে? অসমৰ এভৰিথিং দে চল্ড ইট, চব বিক্ৰী কৰি দিছে। এতিয়া লৈছে, লয় নাই আজি, এতিয়াতো নাই পাৱাৰত, কোনে পইচা দিব? উল্টা সেইসকলে পইচা দি মাতো আনি মানুহ আছে। আমাৰ যেতিয়া চাবৰ এই যে কি হৈছে যাত্ৰা, ভাৰত জোড়ো যাত্ৰা, এইটো মই কৈছোঁ ভাৰত তোড়ো যাত্ৰা, চব জেগাৰ পৰিভ্ৰমণ বাছ ভৰি ভৰি মানুহ আনিছে, পইচা দি মানুহ আনিলে কি হয়? আগে আছে, পিছৰ পৰা আহিফালে দেখিব কোনো মানুহেই নাই, এনেকুৱাই হ'ব ইলেকশ্যন চাই লওক আপোনালোকে। অ'কে, থেংক ইউ ছাৰ। আগৰ কংগ্ৰেছ গভৰ্ণমেণ্টে এইটো বৰবাদ কৰিছে আমাক। আমি আছো নহয়, আমি আছো নহয়, যা ইয়াত বহিব বোলে বহি যাওঁ, তাত বহিব বোলে বহি যাওঁ, য'ত যাব বোলে আমি আছো নহয়। এতিয়া সেইসকল ক'ত আছে? ভাৰতবৰ্ষত 10 নম্বৰত আছে, আৰু আমাৰ মানুহবিলাক কষ্ট পাই আছে। সেই টাইমত যদি সেইসকলে মাটিৰ পাট্টা দি দিলে হয়, সেই টাইমত যদি সেইসকলে এই চব সমাধান কৰি দিয়ে হয়, নদী ভাঙে সমস্যাৰ সমাধান কৰি দিলে হয়, আজি এই প্ৰব্লেমবিলাক নাহে। এই চব প্ৰগ্ৰামৰ প্ৰব্লেমৰ আমাৰ ওপৰত যিটো হৈ আছে 100%, 1000% কংগ্ৰেছ পাৰ্টি দায়ী। তাৰমানে এক কথাত ক'ব বিচাৰে যে কংগ্ৰেছ মূল নষ্ট কৰা আগে সেইসকল যাৰ থাকিব। আপুনি যদি আপোনাৰ একো নাই, আমি আপোনাক কি ক'ম? সেইসকলক ৰাজত্ব কৰিছে, আৰু কৰাৰ পিছত আমাৰ মানুহক মিছগাইড কৰিছে, পইচাও লৈছে, চবে লৈছে, মিনিষ্টাৰ কংগ্ৰেছে কেও বাচা নাই, ফৰেষ্ট বিক্ৰী কৰি দিলে, কি বাচিছে? অসমৰ এভৰিথিং দে চল্ড ইট, চব বিক্ৰী কৰি দিছে। এতিয়া লৈছে, লয় নাই আজি, এতিয়াতো নাই পাৱাৰত, কোনে পইচা দিব? উল্টা সেইসকলে পইচা দি মাতো আনি মানুহ আছে। আমাৰ যেতিয়া চাবৰ এই যে কি হৈছে যাত্ৰা, ভাৰত জোড়ো যাত্ৰা, এইটো মই কৈছোঁ ভাৰত তোড়ো যাত্ৰা, চব জেগাৰ পৰিভ্ৰমণ বাছ ভৰি ভৰি মানুহ আনিছে, পইচা দি মানুহ আনিলে কি হয়? আগে আছে, পিছৰ পৰা আহিফালে দেখিব কোনো মানুহেই নাই, এনেকুৱাই হ'ব ইলেকশ্যন চাই লওক আপোনালোকে। অ'কে, থেংক ইউ ছাৰ। আগৰ কংগ্ৰেছ গভৰ্ণমেণ্টে এইটো বৰবাদ কৰিছে আমাক। আমি আছো নহয়, আমি আছো নহয়, যা ইয়াত বহিব বোলে বহি যাওঁ, তাত বহিব বোলে বহি যাওঁ, য'ত যাব বোলে আমি আছো নহয়। এতিয়া সেইসকল ক'ত আছে? ভাৰতবৰ্ষত 10 নম্বৰত আছে, আৰু আমাৰ মানুহবিলাক কষ্ট পাই আছে। সেই টাইমত যদি সেইসকলে মাটিৰ পাট্টা দি দিলে হয়, সেই টাইমত যদি সেইসকলে এই চব সমাধান কৰি দিয়ে হয়, নদী ভাঙে সমস্যাৰ সমাধান কৰি দিলে হয়, আজি এই প্ৰব্লেমবিলাক নাহে। এই চব প্ৰগ্ৰামৰ প্ৰব্লেমৰ আমাৰ ওপৰত যিটো হৈ আছে 100%, 1000% কংগ্ৰেছ পাৰ্টি দায়ী। তাৰমানে এক কথাত ক'ব বিচাৰে যে কংগ্ৰেছ মূল নষ্ট কৰা আগে সেইসকল যাৰ থাকিব। আপুনি যদি আপোনাৰ একো নাই, আমি আপোনাক কি ক'ম? সেইসকলক ৰাজত্ব কৰিছে, আৰু কৰাৰ পিছত আমাৰ মানুহক মিছগাইড কৰিছে, পইচাও লৈছে, চবে লৈছে, মিনিষ্টাৰ কংগ্ৰেছে কেও বাচা নাই, ফৰেষ্ট বিক্ৰী কৰি দিলে, কি বাচিছে? অসমৰ এভৰিথিং দে চল্ড ইট, চব বিক্ৰী কৰি দিছে। এতিয়া লৈছে, লয় নাই আজি, এতিয়াতো নাই পাৱাৰত, কোনে পইচা দিব? উল্টা সেইসকলে পইচা দি মাতো আনি মানুহ আছে। আমাৰ যেতিয়া চাবৰ এই যে কি হৈছে যাত্ৰা, ভাৰত জোড়ো যাত্ৰা, এইটো মই কৈছোঁ ভাৰত তোড়ো যাত্ৰা, চব জেগাৰ পৰিভ্ৰমণ বাছ ভৰি ভৰি মানুহ আনিছে, পইচা দি মানুহ আনিলে কি হয়? আগে আছে, পিছৰ পৰা আহিফালে দেখিব কোনো মানুহেই নাই, এনেকুৱাই হ'ব ইলেকশ্যন চাই লওক আপোনালোকে। অ'কে, থেংক ইউ ছাৰ।